নমস্কাৰ, মোৰ নাম আছে বিনয় কাশ্যপ, প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি ডাইৰেকশ্যনেল ষ্ট্ৰেংথৰ ওপৰত কথা পাতিম, যাক কোৱা হয় দিগবল। দিগবলী গ্ৰহ এটা নিৰ্দিষ্ট দিশত তেওঁ বলপ্ৰাপ্ত হয়। যদি তাত নিজ ৰাশিটো যদি থাকে আৰু গ্ৰহ যদি দিগবলী হয়, তেনেহ'লে নিজ হ'লেও জাতকক সেই গ্ৰহটোৱে শুভ ৰিজাল্ট দিব। তাক কোৱা হয় দিগবলী গ্ৰহ। আহক আমি আলোচনা কৰোঁ দিগবল, যাক ইংলিছত কোৱা হয় ডাইৰেকশ্যনেল ষ্ট্ৰেংথ। ডাইৰেকশ্যনেল ষ্ট্ৰেংথ বুলি কোৱা হয়। ঠিক আছে, তো আমি জানো যে আমাৰ চাৰিটা দিশ আছে, পূব, পশ্চিম, উত্তৰ, দক্ষিণ। সেই পূব, পশ্চিম, উত্তৰ, দক্ষিণত কিছু কিছু পাৰ্টিকুলাৰ প্লেনেট বলি হয় আৰু সেই গ্ৰহবিলাক যেতিয়া সেই স্থানতে থাকিব য'ত দিগবল প্ৰাপ্ত হয়, তেনেহ'লে সেই গ্ৰহটো যদি নিচু হয় বা শত্ৰু ৰাশিটো যদি থাকে, তেনেহ'লেও তেনে জাতকক সেই গ্ৰহই ৰিজাল্ট সদায় পজিটিভ দিয়ে, মনত ৰাখিব। আৰু এইটোক ক'ত কাউণ্ট কৰা হয়? ৰূপ বলত কাউণ্ট কৰা হয়। দিগবল সদায় ৰূপ বলত কাউণ্ট কৰিব। ৰূপ বলত কাউণ্ট কৰিব, এইটো বস্তু মনত ৰাখিব। সেইকাৰণে যেতিয়া আমি শ্বৰ্টবৰ্গে চাওঁ, সৰু বা দ্বাদশ বৰ্গীয় বল চাওঁ, তাত সদায় ৰূপত থাকিব, মনত ৰাখিব। 60 ষষ্ঠিয়াংশ মানে হ'ল এক ৰূপ। 60 ষষ্ঠিয়াংশ ইকুৱেল টু 1 ৰূপ বল। ঠিক আছে, এই ৰূপ বল প্ৰাপ্ত হয়। এতিয়া ডাইৰেকশ্যনেল ষ্ট্ৰেংথ কেনেকে হয় আপুনি আহক আমি এবৰ্ডৰ মাধ্যমেৰে গম পাওঁ। যেতিয়া জাতক বা জাতিকাৰ জন্ম হয়, যিটো লগ্ন হ'ব, ঠিক আছে, সেই লগ্নটোৱে হ'ব পূব দিশ। লগ্ন সদায় পূব দিশ হ'ব, মনত ৰাখিব। লগ্ন সদায় পূব হ'ব। যদি লগ্ন পূব হয়, তেনেহ'লে তাৰ পৰা আমি ডাইৰেকশ্যনবিলাক উলিয়াই ল'ব পাৰোঁ। ছাপ'জ মেষ লগ্ন, ঠিক আছে, মেষ লগ্ন যদি হয়, তো ইষ্ট হ'ব মেষ লগ্নত, এইটো ইষ্ট হ'ব, এইটো ৱেষ্ট হ'ব, এইটো চাউথ হ'ব, এইটো নৰ্থ হ'ব। এই দিশবিলাকত কিছু কিছু পাৰ্টিকুলাৰ প্লেনেট বলি হয়, যাক দিগবল বুলি কোৱা হয়, ডাইৰেকশ্যনেল বল বা দিশা বলি বুলি কোৱা হয়। ঠিক আছে, এই দিশা বলি গ্ৰহবিলাকে যদি নিজ ৰাশিটো থাকে, শত্ৰু ৰাশিটো থাকে, তেনেহ'লেও জাতকৰ কুণ্ডলীখনত বৰ বেছি বেয়া প্ৰভাৱ নিদিয়ে। তেনে গ্ৰহৰ দশা অন্তৰ্দশাত জাতকে তাৰ ভাল ফলহে পায়। তো ইষ্টত কি কি গ্ৰহ দিগবলী হ'ব? ইষ্টত হ'ব বুধ আৰু গুৰু বৃহস্পতি, সদায় পূবফালে বলি হয়। বুধ আৰু বৃহস্পতি দেৱতা খালি সদায় মনত ৰাখিব পূবফালে দিগবল প্ৰাপ্ত হয়। ঠিক আছে, আৰু নৰ্থত হ'ব আপোনাৰ শুক্ৰ আৰু চন্দ্ৰ। চন্দ্ৰ আৰু শুক্ৰ দেৱতা সদায় নৰ্থত বলি হ'ব, মানে উত্তৰ ফালে বলি হয়। আৰু চাউথত বলি হ'ব ৰবি আৰু মংগল। ৰবি আৰু মংগল চাউথ ডাইৰেকশ্যনত বলি হয় আৰু ৱেষ্ট ডাইৰেকশ্যনত শনি দেৱতা বলি হয়। ছাপ'জ শনি ইয়াতে যদি কাৰোবাৰ তুলা লগ্ন হয়, শনি যদি মেষ ৰাশিত থাকে, শনি নিচ হ'ব। নিচ হ'লেও যিহেতু শনি দেৱতা ইয়াতে দিগবল প্ৰাপ্ত হৈছে, সেইটো কাৰণে নিচ হ'লেও জাতকক শনিয়ে বৰ বেছি বেয়া ৰিজাল্ট নিদিয়ে। যেতিয়া শনিৰ দশা অন্তৰ্দশা পৰিব, তেতিয়া বৰ বিশেষ বেয়া ৰিজাল্ট নিদিয়ে। ঠিক তেনেকে ইয়াতে যদি মকৰ ৰাশি হয়, মকৰ ৰাশিত গুৰু দেৱতা নিচ হয় আৰু লগ্নতে যেতিয়া থাকিব মকৰ ৰাশিত শনি দেৱতা, মকৰ ৰাশিত বৃহস্পতি দেৱতা নিচ হ'ব। নিচ হ'লেও ইয়াত ডাইৰেকশ্যনেল ষ্ট্ৰেংথ পাব। ডাইৰেকশ্যনেল ষ্ট্ৰেংথ পালে জাতকক দশা অন্তৰ্দশাত বৰ বিশেষ বেয়া ৰিজাল্ট নিদিয়ে। ঠিক আছে, বেয়া ৰিজাল্টটো কমাই আনিব। তো এনেকে আমি দিগবলবিলাক গম পাম। তো কি কি হ'ব? ইষ্টৰ ফালে যদি চাওঁ,
ইষ্টত কি হ'ব গ্ৰহ বুধ আৰু গুৰু গুৰু হ'ব ইষ্টত বলি ঠিক আছে দিগবল প্ৰাপ্ত হ'ব তাৰপিছত সাউথত হ'ব শনি নৰ্থত হ'ব শুক্ৰ আৰু চন্দ্ৰ আৰু সাউথত ৰবি আৰু মংগলে দিগবল পাব তো সিম্পল নিয়ম এনেকে আমি যেতিয়া পোনছাতে যদি অকল লগ্ন কুণ্ডলীখন চাওঁ আৰু দিগবল পাইছে নে নাই দৃষ্টিবল কিমান আছে ঠিক আছে বা চেষ্টা বলত বলি হয় নে নহয় এটা এইটোক শ্বৰ্টবল বুলি কয় এই শ্বৰ্টবলবিলাক আমি চাব লাগিব ঠিক আছে এইবিলাক যেতিয়া আমি নাচাওঁ নোচোৱাকে যদি অকল প্ৰেডিক্ট কৰি দিওঁ যে আপোনাৰ অমুক গ্ৰহ নিজ অৱস্থাত আছে বেয়া ৰিজাল্ট দিব আপোনাৰ সেই দশাখিনি ভয়ংকৰ যাব তেনেকুৱা কোনোদিনা নহয় কাৰণ কি প্ৰকৃতি বেলেঞ্চ হ'ব হলে সব ফালৰ পৰা বেলেঞ্চ কৰি থব ঠিক আছে তো যিহেতু এইটো এটা প্ৰকৃতিৰ পাৰ্ট হয় নেচাৰৰ পাৰ্ট হয় আৰু আমি নেচাৰৰ এটা অংগ হয় তো সদায় আমি নেচাৰৰ লগত যাম আমাৰ ঋষি মুনিয়ে আমাক যি দি থৈ গৈছে তাক ফলো কৰিম ঠিক আছে ইয়াত কোনো ইণ্ডিভিজুৱেলে কৰা জ্যোতিষ শাস্ত্ৰত নহয় হ'বই নোৱাৰে ইণ্ডিভিজুৱেলে কিবা কৈ দিলে তেওঁ ভগৱান হ'ব তো আমি সদায় টেক্সট ফলো কৰিম টেক্সটত যি আছে সেইমতে আমি ৰিজাল্ট যেতিয়া কৰিম তেতিয়া আমি সদায় ভাল ৰিজাল্ট পাম তো দিগবল বুজাত হয়তো আজি আপোনালোকে অলপ হলেও বুজি পালে যে গ্ৰহ যদি নিজ অৱস্থাটো থাকে দিগবল প্ৰাপ্ত যদি হয় বা শত্ৰু ৰাশিটো থাকে যদি দিগবল প্ৰাপ্ত হয় তেনেহলে জাতকে ইমানো নিগেটিভ ৰিজাল্ট নাপায় যিমান পোৱা যায় তো আজিৰ ভিডিঅ' ইয়াতে এৰিলো আশা কৰো এই ভিডিঅ'টোৱে আপোনালোকক অলপ হলেও এষ্ট্ৰলজি শিকাত সহায় কৰিব ধন্যবাদ